কাহিবাটি কিন্তু সম্পূর্ণ ডুপ্লিকেট ওলাইছিল, একদম ডুপ্লিকেট, একদম হুবহু যিটো আমাৰ সৰ্থেবাৰীৰ কাহিত যিটো ডিজাইন আছে সেই একে ডিজাইন, হুবহু ডিজাইন পিতলৰ কাহিত বনাই দিছে। আৰু পিতলৰ কাহিখন মানে বহুত কম দামত বিক্ৰী কৰিব পাৰে। আমাৰ যিবিলাক কাষ্টমাৰখিনি অত্যন্ত সাৱধান হ'ব লাগে যাতে বাহিৰা মাল সিহঁতে কিনি ঠক ঠক প্ৰবঞ্চনা খাব নালাগে। মানুহে বজাৰত এনেকুৱাকৈ দোকানবিলাকত যায় বোলে কাঁহৰ বটল এখনৰ দাম কিমান 2000 টকা, এতিয়া মানে সিহঁতে কয় বোলে 1000 টকাত দিবনে, 1000 টকাত দিবনে, তেতিয়া সিহঁতে দোকানী আৰু কৈ দিব সেই একেই হুবহু বটা এখন পিতলৰ বটা এখন উলিয়াই দিব 1000 টকাত দি দিয়ে। কিন্তু মানুহখিনিয়ে বুজি নাপায় বটাখনৰ স্তাত পাইছোঁ বুলি ভাবে, কিন্তু আচল যে সেইখন বটা যে পিতলৰ বটা কিনিছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো জীৱনত কাঁহ পিতলৰ সামগ্ৰীসমূহ কিনিছে বা দেখিছে, কিন্তু আজিকালি কিছুমান ব্যৱসায়ে নিজ লাভৰ অৰ্থে ডুপ্লিকেট কাঁহ পিতলৰ সামগ্ৰীসমূহ বিক্ৰী কৰিছে। গতিকে আপোনালোকে বাৰু সেইবোৰ কেনেদৰে চিনাক্তকৰণ কৰিব, লগতে নিজকে ঠক প্ৰবঞ্চনাৰ বলি হোৱাৰ পৰা ৰক্ষা কৰিব, আমি আজি এই ভিডিঅ'টোত সৰ্থেবাৰীলৈ গৈ পিনে কিছুমান শিল্পী তথা এই ব্যৱসায়ৰ লগত জড়িত মানুহৰ লগত কথা পাতিম, যাতে আপোনালোকে সেই বস্তুবোৰ ভালদৰে চিনাক্তকৰণ কৰিব পাৰে। গতিকে বলক আমি দোকানলৈ গৈ পিনে সেই বস্তুখিনি চিনাক্তকৰণ কৰোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী নিকুঞ্জ দামৰি, মোৰ কাহিবাতি নামৰ সৰ্থেবাৰী দামৰি চুপাৰ। মই এজন প্ৰফেচনেল বিজনেচমেন হয়, ব্যৱসায় আমি বৰ্তমান এক্সপৰ্ট কৰি আছোঁ নেপাল ভূটানৰ লগতে, আমাৰ নিজৰ ৰাজ্যটো আমি অসম ৰাজ্যটো আমি চাপ্লাই দি আছোঁ, কাহিবাতিৰ লগতে বানবাতি এনেকুৱা বিভিন্ন ধৰণৰ প্ৰডাক্ট। বেল মেটেলটো কেনেকৈ বনোৱাই, প্ৰথম বেল মেটেলটো হৈছে দুটা ধাতুৰ সংমিশ্ৰণ, এই দুটা ধাতু ৰাং আৰু তামৰ, আৰু ৰাং আৰু তামৰ অনুপাত ঠিকমতে পৰিব সেনে সেইমতে মালটো ভাল হ'ব আৰু বজাৰত বিক্ৰী কৰা সহজ হয়। যদি মেটেলটো একেবাৰে ভাল হয়, মেটেলটোৰ চাউলৰ ওপৰত আমি ভৰসা কৰোঁ, মেটেলটোৰ যদি চাউল ভাল হয়, মেটেলটোৰ চাউল ভাল হ'লেতো ভাল কাহা বুলি ক'ব পাৰে। সেইবিলাক আমাৰ আৱাজৰ ওপৰত নিৰ্ভৰ কৰে, টিউনৰ ওপৰত যিমান আৱাজ ভাল হয় সিমান বিক্ৰী হয়, সেইকাৰণে এই মালটো আমাৰ বহিৰাজ্যত বনাব পৰা নাই। আজিকালি বহুত দুই নম্বৰী হৈছে কাঁহ পিতলৰ বস্তু, আৰু আমি যেনেকৈ সৰ্থেবাৰীত কাহিবাতি বনায় সেনেকৈ একজেক্টে বনোৱা হৈছে বাহিৰা ৰাজ্যত বনোৱা হৈছে, সেইকাৰণে আমিও সাৱধান হ'ব লগা হৈছে। আমাৰ যিবিলাক কাষ্টমাৰখিনি অত্যন্ত সাৱধান হ'ব লাগে যাতে বাহিৰা মাল সিহঁতে কিনি ঠক ঠক প্ৰবঞ্চনা খাব নালাগে। ভাল চিনাক্তকৰণ কৰিলে আপোনালোকে ভাল ভাল বস্তু পাব পাৰে, সেইকাৰণে আপোনালোকে যোগাযোগ কৰক। আমাৰ দোকানো আছে, আমিতো ৰ মেটেৰিয়েলটো নিজে বনাওঁ ৰাং আৰু তামৰ সংমিশ্ৰণত। তালটো কেনেকৈ চিনাক্তকৰণ কৰিব পাৰে? তালটো চিনাক্ত কৰিব, তালটোৰ মাতৰ ওপৰত ডিপেণ্ড কৰিব। এইটো ভূটান থিম ফুড চলে মালটো বেছিকৈ, ইয়াৰ আৱাজটো চাওক আপোনালোকে গম পাই যাব। ভাল পিউৰিটিৰ কাহ হ'লে, ভাল পাৰ্চেণ্টেজৰ কাহ হ'লে ইয়াৰ ফিনিচিংটো বহুত ভাল হয় আৰু যদি অলপ ল' কোৱালিটিৰ কাহ ফিনিচিংটো কম হয়, এইবিলাক চাওক আমাৰ একেবাৰে আমাৰ মোটামুটি দোকানত চব ভাল ভাল পিউৰিটিৰে একেবাৰে মাল আছে। আপোনালোকে আহিলে গম পাব, আৰু আমাৰ ইণ্ডাষ্ট্ৰিও আছে, ইণ্ডাষ্ট্ৰিত আহিলে গম পাব। আমি নিজে বনাওঁ মালবোৰ, নিজে বনাওঁ আৰু সেই হিচাপে আমি এক্সপৰ্ট কৰোঁ বাহিৰত। এইটো অসমীয়া ভাৰতাল। কিন্তু আমাৰ মানুহৰ মানদণ্ড উন্নত মানদণ্ড কথা, মেটেলটো আমাৰ উন্নত নহয়, আপোনালোকে আহিলে গম পাই যাব। এইটো বাজে চাউণ্ডটো এনে দুইজনৰ তাল আছে, বাৰ্তা দুইজনেও আছে। বেছিকৈ স্পেচিয়েলকৈ মই বনাওঁ তাৰমানে তালবিলাক, যিটো অসমীয়া মানুহৰ তাৰমানে বজায় যিটো তাল বজায় সেইটো বনাব বজাওঁ মই বনাওঁ।
তার ভুটিয়ার ভুটিয়ার যাক মানুষ যে আছে ব্রিটিশ যাক মানুষ আছে তেখেতসকলের যদি টেম্পু ইউজ করে ধরো যে ধরো হয়তো আমি আপনার দেখাই দিব বিচারি এইটু এইজু সিঙিয়ার এইটু সিঙিয়ার এই ধরনের আমি টিমের উপর নির্ভর করে বিক্রি টিমটি যদি বহতল মতরে নহয় তাহলে এই বস্তুটি বিক্রি নহব আর এই বস্তুখিনিয়ে আমার বর্তমান বিদেশের বজারত চলি আছে মানে যা যাই পৃথিবীর যান ঠাইত বুদ্ধিষ্ট মানুষ বাস করে আছে তাতে এই বস্তুটি বই আছে কিন্তু এটা কথা হল তার মাজেদি ইয়ারও কিন্তু ডুপ্লিকেসি আজিলেকি উলিয়াব পড়া নাই মানে ইয়ার টিউনটির কারণে ডুপ্লিকেটটো উলিয়াব পড়া নাই মানে যদিও তারমানে টিউন সিহঁতক লাগে সেইটো অকল বেল মেটেলর উপর দেয় বা কাহর উপর দেয় যে পিতলর যদি বস্তুটি বনায় তেতিয়াহলে পিতলর যদি সাউন্ড নাই সেই সাউন্ড নোহার কারণে এইটো মানে বনাব পড়া নাই আজিলেকি আর সেই কারণে এই বস্তুটো ডুপ্লিকেসি আর কেলেকি হওয়া নাই এইদরে কিন্তু অসমর এটা বর্তমান বজারত যেখানে কাহিবাতি ওলাইছে কাহিবাতি কিন্তু সম্পূর্ণ ডুপ্লিকেসি ওলাইছে একদম ডুপ্লিকেট এটা হুব যেটা আমার সর্থেবাড়ির কাহির যে ডিজাইন আছে সেই একটাই ডিজাইন হুবহু ডিজাইন পিতলর কাহিত বনাই দিছে আর পিতলর কাহিখন তাৰমানে বহু কম দামত বিক্রি করব পারে আমার সর্থেবাড়ির যখন কাহর কাহি যেটো ডিজাইন তাৰমানে আমি ইনভলভ করেছো সেই একটাই ডিজাইন র মেটেরিয়ালস তো সলাই দিছে পিতলর দিছে আর সেই পিতলত আমার ডিজাইনটি বহাই দিছে আর সেই বস্তুখানি কাহর সামগ্রী বলে বেছিছে বিক্রি করার সময় সিহতর তারমানে দেখা দেখি তার সাতশো সাড়ে সাতশো টাকা তারমানে তারমানে বেশি প্রফিট হয়ে যায় আর এইটো ডিফারেন্স এটা আপনি আমি চাই লোক এইখান এইটো আমার কাহর কাহিবাতি এইটো আমার কাহর কাহিবাতি এইখান কাহরের থাল আর এই দুটা এই দুটা বাটি যেটা কাহর মালটো বনাব ন এনেকুৱাকৈ আপনি যদি বজাই দেয় এই শব্দ টিমটো আহি যাব এইটো সম্পূর্ণ টিমটো আহি যায় কাহর সামগ্রী হলে কিন্তু সেই একটাই বস্তু আপনি সব এইটো ডিজাইন এইখান পিতলৰ কাহি এই ডিজাইনটো আছিল আমাৰ অসমীয়া আমাৰ অসমৰ সৰ্থেবাৰীত কাহৰ কাহি ডিজাইন আছিল কিন্তু এইখন পিতলৰ মাল এই পিতলৰ মালটো তাৰমানে বহুত ডিজাইন দিছে যেতিয়া নতুনকৈ ওলাই ন কাহৰে কাহি নে পিতলৰ কাহি কোনেও চিনিব নোৱাৰে আনকি আমিও কভাৰ শিল্পী হিচাপে চিনিব পৰা নাই বুলি কিন্তু শেষত কিন্তু পিছত এই বস্তুটো হালধীয়া কালাৰ এটা আহিলে তেতিয়া আপুনি মানুহে গম পায় এইখন পিতলৰ কাহি এই একে দুটা পিতলৰ বাদ চাওঁ এই দুটা কিন্তু নাই অকণমান চাউণ্ড আছে কিন্তু বেছি চাউণ্ড যিটো চাউণ্ড আহিব লাগে কাহৰ সেইটো চাউণ্ডটো নাই এই দুটাৰ দাম তাৰমানে কিন্তু এইটো পিতলৰ বাতিৰ দাম যিমান আছে কাহৰ বাতিটোৰ লগত দাম যিমান আছে পিতলৰ বাতিটোৰ দাম সমানে লৈ লয় তেতিয়া তাৰমানে বেপাৰীবিলাকৰ প্ৰফিটটো বেছি হয় আৰু এনেকুৱাকৈ তাৰমানে এতিয়া যদি আপোনালোকে যদি পিতল সামগ্ৰী এই কাহৰ সামগ্ৰীৰ লগত ডিফাৰেঞ্চটো বিচাৰি চাই তেতিয়া ডিফাৰেঞ্চ সেইখিনিয়ে তাৰমানে মাতটোৰ কথা আছে টিউনটোৰ ওপৰত কথা হ'ব সিহঁতৰ আৰু কাহিবাতি তাৰমানে আপোনালোকে যেতিয়া ঘৰত কাহি পিতলৰ কাহিটো ইউজ কৰে তেতিয়াহ'লে সি চাৰিদিন বা পাঁচদিন পিছতেই হালধীয়া কালাৰ এটা আহিব কিন্তু কাহৰ সামগ্ৰী যিমানেই আপুনি পলিচ কৰে সিমানেই তাৰমানে সেইটো ডেজিলিংটো বগাটো বগা হৈ আহিব ডিফাৰেঞ্চ কিন্তু সেইখিনিয়ে তাৰ লগত তালটোতো বনাব নোৱাৰে পিতলৰ তাল পিতলৰ বনাইছে কিন্তু যিটো তালত টিউন লাগে বা যিটো চাউণ্ড লাগে সেই চাউণ্ডটো পিতলৰ সামগ্ৰীত আহিব নাহে কেতিয়াও নাহে সেয়েহে তালটোৰ ক্ষেত্ৰত সুকীয়া এটা বস্তু আছে কিন্তু কাহিবাতি বা অন্যান্য যিকোনো আপোনাৰ সামগ্ৰী ধৰক এই কাহৰ বতাবিলাকতো আজি কেনেকুৱা কৰিছে পিতলৰ বতা ওলাই দিছে একদম হ'ব একজেক্ট মানে কাইও গমেই নাপায় আৰু সেইটোত তাৰমানে দামটো ডিষ্টেঞ্চ হৈ যায় তাৰমানে এতিয়া মানুহে বজাৰত এনেকুৱাকৈ তাৰমানে দোকানবিলাকত যায় বোলে কাহৰ বতা এখনৰ দাম কিমান 2000 টকা এতিয়া মানে সিহঁতে কয় বোলে 1000 টকাত দিবনে 1000 টকাত দিবনে তেতিয়া সিহঁতে দোকানী আৰু কৈ দিব সেই একেই হুবহু বতা এখন পিতলৰ বতা এখন উলিয়াই দিব 1000 টকাত দি দিয়ে কিন্তু মানুহখিনিয়ে বুজি নাপায় বতাখনৰ স্তাত চাইছোঁ বুলি ভাবে কিন্তু আচল যে সেইখন বতা যে পিতলৰ বতা কিনিছে কিন্তু আমাৰ যিবিলাক আউটডোৰত তাৰমানে মানে ব্যৱসায় কৰি আছে দোকানীবিলাকে সিহঁতে কিন্তু এই বস্তুটো কৰে মানে পিতলৰ সামগ্ৰীও ৰাখি থৈ দিয়ে কাহৰ সামগ্ৰী ৰাখি দিয়ে যেতিয়া দোকানীজনৰ ওচৰত গ্ৰাহক এজনে গৈ বহুত কম টকাত বিচাৰি যায় তেতিয়া কিন্তু সেই মালটো দি যায় কিন্তু মানুহজনে ভাবে মই কম দামত বিকি পাইছোঁ কিন্তু আচলতে সেইটো নহয় যিটো বস্তু আপুনি বিচাৰি গৈছে সেইটো বস্তু আপুনি দামৰ কাৰণে আপুনি বেয়া বস্তুটো পালে মানে পিতলৰ বস্তুটো পালে এনেকুৱা আৰু এনেকুৱা চলি আছে সৰ্থেবাৰী এতিয়া বৰ্তমান অসমৰ মাৰ্কেটখন এনেকুৱাকৈ চলি আছে আৰু যিটো বস্তু আপুনি বাহিৰৰ পৰা আহে প্ৰডাকশ্যন আমাৰ এইটো মানটোতো এইটো সৰ্থেবাৰীত নবনায় কিন্তু তাৰমানে এতিয়া বাহিৰৰ পৰা অহাৰ কাৰণে সিহঁতে অলপ বহুত কিছুমান মানে প্ৰফিট আহে আৰু এইটো ক'ব লগা আমাৰ ক'ব লগাখিনি আছিলে এইখিনি এইখন পিতলৰ সামগ্ৰী চাওক একদম হুবহু মানে সৰ্থেবাৰীৰ ডিজাইনটো ইয়াত ওলাই দিছে সৰ্থেবাৰীৰ আমাৰ সৰজ কাৰীবিলাকত যিটো ময়ূৰ আমি আঁকিলোঁ সেই ময়ূৰটো ইয়াতো আঁকি দিছে আৰু এইটো মালটো তাৰমানে সৰজ হিচাপে বিক্ৰী কৰি দিয়ে দেখাতে গম পাই চিনি পাই কিছু দিছো কিন্তু যেতিয়া নতুনত তাৰমানে উলিয়াব ই প্লাষ্টিকৰ পলিথিনৰ পেপাৰত ভৰাই থৈ দিব তেতিয়া মানুহে ভাবো ইয়াৰ ফিনিচিং ভাল মানে ফিনিচিংটো ভাল আছে প্লাষ্টিকৰ পেকিং কৰা আছে কিন্তু আচলতে সেইটো বস্তু হ'ল সম্পূৰ্ণভাৱে নকল।
কিন্তু ইয়াৰ কাৰণে আমাৰ সৰ্থেবাৰী শিল্পীখিনিয়ে অসম চৰকাৰৰ আমি বহুবাৰ আবেদন নিবেদন কৰিছোঁ আমাক যদি ট্ৰেডমাৰ্কৰ এটা সুবিধা কৰি দিয়ে ট্ৰেডমাৰ্কটো সুবিধা কৰি দিলেহে আমি এইৰ পৰা মানে বচাব পাৰিম শিল্পটো কিন্তু এতিয়া যিটো পৰিৱেশ হৈছে শিল্পটো বচোৱাৰ এটা টানি হৈছে যদি আপোনালোকে এই কাঁহ পিতলৰ সামগ্ৰীসমূহ ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে বা ইয়াৰ ৱেবছাইট www.kahpital.com গৈ পিনে আপোনালোকে এই বস্তুসমূহ ক্ৰয় কৰিব পাৰে এই ৱেবছাইটত থকা বস্তুসমূহ সৰ্থেবাৰীৰ পৰাই ডাইৰেক্ট লোৱা গতিকে আপোনালোক ঠগ প্ৰবঞ্চনাৰ পৰা বলি হোৱাতকৈ এটা অথেণ্টিক চ'ৰ্চৰ পৰা বস্তুখিনি লওক যাতে আপোনালোকৰ বস্তুখিনি চিৰযুগমীয়া হৈ থাকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লগতে আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি নিশ্চয় গম পাইছে যে কাঁহ পিতলৰ সামগ্ৰীসমূহ কেনেদৰে বাৰু চিনাক্তকৰণ কৰিম আজিৰ ভিডিঅ'টোৰ বাবে এইখিনি ধন্যবাদ।